কথাটো হল, এইখন হৈছে আমাৰ গাঁও, আৰু আমাৰ গাঁওখনৰ পৰা যিটো পাছফাললৈ যোৱা ৰাস্তা, মানে মাথাউৰি চাইডে যিটো যোৱাৰ ৰাস্তা, এইটো মানে এইকেইদিন বৰষুণ দিয়াৰ কাৰণে মানে টোটেলি বেয়া হৈ গ'ল। পুৰা বোকা পানী, পিছল মানে ইমানেই বোকা হৈ গ'ল। মানে এতিয়া আমাৰ গাঁৱৰ মানুহখিনিয়ে যিহেতু পাছফাল চাইডে এই খেতি বাতি, গৰু ম'হ অনা নিয়া হওক, এইবোৰ কৰিবলগীয়া, এইটো এই ৰাস্তাটো আমাৰ বহুত প্ৰয়োজন। ভাবিছোঁ আজি আমাৰ গাঁৱৰ যিখিনি ল'ৰা আছোঁ গোটেইখিনি ওলাই আহিছোঁ। ওলাই আহি ভাবিছোঁ আজি মানে বালি মাটি আনিমগৈ জেগাৰ পৰা। ৰাস্তাটো যিমান বেয়া হৈ আছে চব ঠিক কৰি দিম। আমাৰ গাঁৱৰ দুখন ট্ৰেক্টৰ আহিছে, তো চবেই ওলাই আহিছে আৰু কামটো কৰিবলৈ। তো আজি ৰাস্তাটো ঠিক কৰি দিম মানে। তো ভিডিঅ'টো আজি ইয়াৰ ওপৰতে হ'ব আৰু। তো একেলগে চাই থাকিব, মানে বালি মাটি আনিম, পুৰা ৰাস্তাটো চব ঠিক কৰি দিম আৰু গাঁৱৰ ৰাখিনিয়ে মিলি। তো লৈ ল'লোঁ কোৰ। তো আৰু ইয়াত দেখিছে ৰাস্তাৰ অৱস্থা, তো ৰাস্তাৰ অৱস্থা একেবাৰে বেয়া। আৰু ইয়াত যিখিনি পানী জমা আছে সেইখিনি বাহিৰলৈ উলিয়াই দিব লাগিব, আৰু তাৰ পাছতেহে যদি বালি মাটি আনি ইয়াত দিয়া হয় তেতিয়া মানে ঠিক হৈ যাব ৰাস্তাটো। আৰু কাম আৰম্ভ কৰিলোঁ, দুখন ট্ৰেক্টৰত মাটি উঠোৱা হৈছে, মানে বালি মাটি উঠাই থকা হৈছে। তো ইয়াৰ পৰা নিম আৰু নি পেলাই তাত ডাইৰেক্ট চব য'ত য'ত বেয়া হৈছে চব জেগাতে দি দিম। তো ৰাস্তাটো গোটেই দিয়াৰ পাছত ড্ৰেছিং কৰি দিম, মানে মানে সমান কৰি দিয়া হ'ব আৰু। আৰু অৱশেষত গাঁৱৰ এই ডাঙৰ সমস্যাটো আমি সকলোৱে মিলি সমাধান কৰি দিলোঁ, আৰু তাৰ কাৰণে আমাৰ মনবোৰ ভাল লাগিছে। কাৰণ এতিয়া গাঁৱৰ মানুহখিনিৰ কাৰণে আৰু কোনো সমস্যা নাই, ধুনীয়াকৈ অহা যোৱা কৰিব পাৰি। এইটো সৰু বাচ্চা এটাই গাড়ী ট্ৰেক্টৰ চলাই নি আছে। বৰ্তমান বাজি 4:30 আৰু ৰাতিপুৱা 10 বজাৰ পৰা কাম কৰি আছো কণ্টিনিউ। আৰু এইটো লাষ্ট ডে, আজি যিমানটো পাৰোঁ আমি চেষ্টা কৰিলোঁ আৰু গাঁৱৰ চব ডেকা ল'ৰাসকলে মিলি। গাঁৱৰ মানে ৰাস্তাটো বেয়া হৈ আছিলে বহুত এইকেইদিন বৰষুণ দিয়াৰ কাৰণে, যিমানো পাৰিলোঁ আৰু চেষ্টা কৰিলোঁ। এইটো লাষ্ট গাড়ী, গাঁৱৰ যিটোৱে দুখন ট্ৰেক্টৰ আহি মাটি পেলালোঁ। তো আজি ভিডিঅ'টো ইমানেই আৰু।